য়েছ গুড মৰ্ণিং এণ্ড ৱেলকাম টু মাই চেনেল ৰাজাছ ব্লক ফৰ্টি চেভেন যিহেতু আজি আমাৰ মা সৰস্বতীৰ পূজা হয় আমাৰ ঘৰতো সৰুকৈ আয়োজন কৰিছে বিকজ মা আপোনাৰ ক'ত যাওঁ কৈছিলি য়েছ আপডেট এনেই আয়োজন হ'ব আৰু এপাহ আহিবি আজি মা সৰস্বতী পূজা হয় আমাৰ ঘৰতো সৰুকৈ আয়োজন কৰা হ'ব যি সৰু পোৱালিকেইটা আহিব চাগে আৰু কেইটা ৰাতিপুৱাৰ পৰা একদম পূৰা আয়োজন হৈ আছে ময়ো অলপ উঠা দেৰি হ'ল জাষ্ট উঠিছোঁৱেই মানে আৰু একদম কলপাত কাটি লোৱা হৈছে ইফালে আপোনাৰ বাহিৰতে হ'ব চাগে ইফালে বহা চিট আনি লোৱা হৈছে আৰু মে বি আয়োজন হৈছে আৰু মানে যাতো কি কি আছে নহয়জন অকল পাৰ্কৈ গ'লেহে গম পাম আজি আয়োজন কি কি হ'ব পূজাৰ কাৰণে তুমি ময়ো অলপ হেল্প কৰিব লাগিব কলপাত কটা বা কিবাকিবি যোৱা যোগাৰ কৰোঁতে অলপ হেল্প কৰিব লাগিব সেইকাৰণে গা পা নাই ধোৱাটো জাষ্ট উঠিছোৱেই চ' ফাৰ্ষ্ট অফ অল ফাৰ্ষ্ট গাটো ধুই লওঁ দেন আজি কাজি হৈছে আৰম্ভ কৰোঁ এয়া আৰু মই আপোনালোক লিখা নহয় এটা বস্তু এয়া হৈছে আমাৰ শেৱালি গছ আৰু শেৱালি গছৰ ওখ আছে বাৰু বহুত ডাঙৰ আছে শেৱালি গছ পাই পটক কিমান উঠি গ'ল মানে মানে ডাঙৰ হৈ গ'ল নহ'লে মানে এটা সময়ত মানে সৰু হৈ আছিলে মানে এক বছৰতে বহুত ডাঙৰ হৈ পেলাই একদম ফুল চুল ফুলি গ'ল আৰু ডাল টোকচাঙ নাই কাটিবলগীয়া হৈছে মানে কামাজনত কাটিবলগীয়া হয় কাৰণ এইফালে কাৰেণ্ট দেখিছেনে ৱাৰ আছে ন সেইকাৰণে ওপৰলৈ মানে ইমান যাব দিয়া নহয় মানে কাটি দিয়া হয় মানে নহ'লে প্ৰব্লেম হৈ যাব যে এইফালে কাটিছোঁৱেই মানে যোৱা চাৰি পাঁচ মাহমান আগত কাটিছোঁ মানে এই ডাঙৰ ডাঙৰ ডাল কাটিছোঁ আৰু ইফালে ভাল খবৰটো হৈছে এই ইফালে এই ইফালে দেখিছানে আৰু এয়া হৈছে আপোনাৰ কপৌ চৰাই বোৱা আছিলে আৰু আমি ছাক্সেছ হ'লোঁ যে ফাৰ্ষ্ট আপোনাৰ ফাৰ্ষ্ট হৈছিলে মানে ফাৰ্ষ্ট দিছিলে পোৱালি আৰু ফাৰ্ষ্ট দি মানে উৰি গ'ল আৰু মানে এতিয়া এতিয়া মানে এটা ৰাউণ্ড মানে প্ৰচেছ ছাক্সেছ হৈছে মে বি হ'ব কৰোঁ ছেকেণ্ড আকৌ আহিবগৈ চাগে সেইকেণ্ড এক ধুনীয়াকৈ ৰাখি দিছোঁ মানে ভাল লাগিছে না

আৰু ইফালে আহি আছে আমাৰ ষ্টুডেণ্ট আহি আছে জ্ঞাতো গাতো lem ke belak kita pakang undang kang apa ada আৰু ছ আৰু প্ৰতিবছৰৰ নিচিনাকে দুহেজাৰ পঁচিছ চনৰ সৰস্বতী পূজা আপোনাৰ ধুনীয়াকে উদযাপন কৰা হ'ল আৰু মোৰ কাম সেইটো আৰু ৰাতিপুৱা উঠি মেলি আৰু গা পা ধুই মেলি ল'ৰা ছোৱালীকেইটাকে এটা এটাকে আনিবগৈ লাগে আৰু ধুনীয়াকে চবকে মাতি আনিবগৈলগীয়া হয় চ' এইবাৰ এইবছৰ ধুনীয়াকে উদযাপন কৰিলোঁ সবকুৰ আপোনালোকৰ জীৱনতো সৰস্বতী মায়ে আপোনালোকক আশীৰ্বাদ কৰক শিক্ষা ক্ষেত্ৰত নট অনলি শিক্ষা সকলো ক্ষেত্ৰতে আশীৰ্বাদ কৰক আৰু সব কোৰ আজিৰ ভিতৰতো ইয়াতে সমাপ্ত কৰোঁ চ' আজিলৈ বাবা চি নেক্সট ভিডিঅ'